হাই হেল্ল' নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি আমি ওলালোঁ অৰুণাচল টিপিলে বুলি। তো তাৰ যিটো ৱাটাৰফল আছে সেইটো চামগৈ, আপোনালোককো দেখাম। আপোনালোকেও চাই থাকক, ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাব। আৰু যিসকল মোৰ নতুন বন্ধু বান্ধৱী আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে আগলৈও মই এনেদৰে আপোনালোকক ভিডিঅ' দেখাই থাকিব পাৰোঁ। আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। কিবা ক'ব বিচাৰো শুনা যদি তুমি কানে কাণ লগাব খোজো, দিয়া যদি অনুমতি বুঝা যদি তুমি হাতে হাত ধরিব খোজো, দিয়া যদি অনুমতি কাষে কাষ চাপিছো পোৱা যদি মনে মন চুমিব খোজে, দিয়া অনুমতি। থাকোঁতে অলপমান ৰখিলোঁ ৰাস্তাতে। ৰাস্তাৰ ছাইডতে গৈ থাকোঁতে এটা মন্দিৰ যেন দেখা পালোঁ। তো মন্দিৰেই হৈ চাগে, দেখাটো মন্দিৰ যেনেই লাগিছে। তো আমাৰ এটা ফটো উঠিলে, চালোঁ ল'ৰা ছোৱালীকেইটাকো দেখালোঁ। আপোনালোকেও চাওক বাৰু। তো মন্দিৰ মানে তো বাৰু ময়ো নাজানো, দেখাত যেন মন্দিৰেই লাগিছে। আৰু এতিয়া মোৰ বন্ধু তাৰো এটা ইউটিউব চেনেল আছে, DJ অসম বুলি। তো সি কেমেৰামেন হৈছেগৈ তাত। সি সকলোকে ফটো মাৰি আছে, কিন্তু তাৰ নিজৰো এখনো ফটো নেদেখিলোৱে মই, উঠাও নাই সি আৰু নাইও তাৰ ফটো। Saoni, uff, ki pichuli, tai, hey, Haiti, kozi se amoni, hey, ki saoni, uff, ki pichuli, tai, hey, Haiti, kozi se amoni, naoror, are, huriya rodali, agunar, potharore, তুমি সোণালী, তুমি মোৰ আকাশৰে জোন, তুমি মোৰ আকাশৰে জোন। নাকাখৰলে এবাৰলে চাওঁ, দুহাতে সাৱটি মই কাষৰতে পাওঁ। নাকাখৰলে এবাৰলে চাওঁ, দুহাতে সাৱটি মই কাষৰতে পাওঁ। নাযাবা দূৰণিলে দুচকু তিয়াওঁ, বহানা কাষৰতে অভিমানা তৰা। আৰু আমি আহি ৱাটাৰফল পালোঁহি। আৰু মইতো বাহিৰতে থাকিলোঁ, মোৰ লগত মোৰ ল'ৰাটো আছিলে, তেতিয়া সোমালোঁ। আৰু পানী ইমানেই ঠাণ্ডা, তাততো কণ্টিনিউ বৰষুণ হৈয়ে আছিলে।
সেইটো কাৰণে মোৰো ভয় লাগিলে পোৱালিটোক লৈ পেলাই পানীত যাবলৈ। তো মাখন গ'ল, বা গ'ল, ভণ্টি গ'ল, সকলো গ'ল। মই আৰু মোৰ বন্ধুটো বাহিৰতে থাকিলোঁ, কাৰণ আমি দুইটা বাচ্ছা ৰখীয়া হ'বলগীয়া হ'ল। তো মোৰ ল'ৰাটোৱে পানী দেখি ক'ব নোৱাৰা হৈ গৈছে, পানী খুব ভাল পায়। তো ফাইনেলি এতিয়া ময়ো আহি অলপ পানীত নামিলোঁ। তো আমি সকলোবোৰ পানীত নামিলোঁ আৰু এয়া মাক ল'ৰা ৰখীয়া হ'ল। তো ইয়াতো পানী বহুতেই ঠাণ্ডা আৰু সোঁতটো বহুত বৈ আছে, কাৰণ কণ্টিনিউ বৰষুণ 2-3 মিনিটৰ মূৰে মূৰে প্ৰায় হৈয়ে আছে। এয়া আমি এতিয়া বন্ধু বান্ধৱীসকল ঘৰমুৱা হ'লোঁ। তো পানীৰ পৰা উঠাৰ পিছত আৰু আমি বিশেষ তেনেকৈ ভিডিঅ' ক্লিপ ল'ব নোৱাৰিলোঁগৈ, কাৰণ লগে লগে আকৌ বৰষুণ আহি গ'ল। তো আমি গাড়ীতে বহি তো কিবা এটা খালোঁ, খাই আকৌ পুনৰ আমি ঘৰলৈ বুলি উভতি আহিলোঁ। আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব, আৰু আগলৈও এনেদৰে দি থাকিবলৈ মই চেষ্টা কৰিম।